সো বন্ধুসকল এতিয়া আহি আছে 2025 চন কাৰণ নতুন বছৰ আহি আছে আৰু নতুন বছৰৰ আগে আগে আপোনালোকে যদি এই চেনেলটো যদি খোলে এই কপি পেস্ট চেনেলটো খোলে তেতিয়া হলে আপোনালোকে ইউটিউবৰ পৰা খুব সোনকালে টকা উপাৰ্জন কৰিব পাৰে আৰু লাখৰ ওপৰত আপোনালোকে ভিউজ গেইন কৰিব পাৰিব ঠিক আছে আৰু আপোনালোকে এনেকুৱা এটা আজি মই কপি পেস্ট চেনেলৰ আইডিয়া দিম যেটো চেনেল আপোনাক মাত্ৰ 5 মিনিট সময় দিব লাগে আৰু আপোনাৰ ভিডিও বনাই কমপ্লিট হৈ যাব ঠিক আছে 5 মিনিট সময়ৰ ভিতৰত আপোনাৰ এটা ভিডিও কমপ্লিট হৈ যাব তো আপোনালোকৰ মাত্ৰ ধৰি লওক আপুনি যদি 1 ঘণ্টা টাইম দিয়ে তেতিয়া আপোনালোকে 10টা ভিডিও ধুনীয়াকৈ বনাব পাৰিব ঠিক আছে গোটেই এডিটিং প্ৰসেছটো দেখাম আৰু ভিডিওটো আপোনাক কৰ পৰা কেনেকৈ ল'ব লাগে কি ভিডিও কৰিব লাগে মই সেইখিনি প্ৰথমত গোটেইখিনি মই আপোনাক দেখাম ঠিক আছে আপোনালোকে প্ৰথমতে এই ভিডিও ক্লিপটো এবাৰ চাই লওক আৰু তেতিয়া মই আপোনাক বাকিখিনি কথা কৈ আছো ঠিক আছে আপুনি ভিডিও ক্লিপটো চালে আৰু ভিডিও ক্লিপটো চাই আপুনি কি বুজিলে এই ভিডিওটো দেখুৱা হৈছে দুটা বস্তু যেতিয়া একেলগ কৰি দিয়া হয় তো হেতু এটা হৈ যোৱাৰ পিছত কেনেকুৱা হৈ পৰে ঠিক আছে দুটা বস্তু যেতিয়া একেলগ প্লাস কৰি দিয়া হয় প্লাস কৰি দিয়াৰ পিছত কেনেকুৱা ষ্টাইলৰ হৈ পৰে এই ভিডিওটো আপুনি নিশ্চয় এটো দেখিছে আৰু আপোনালোকে এইবোৰ চাই জাস্ট ভিডিওটো চাই আপুনি অনলি ভয়েস ওভাৰ কৰিব লাগে ঠিক আছে আপোনালোকে ভিডিওটো আপুনি নিজে বনাব নালাগে আপুনি ভিডিওটো অলৰেডি ডাউনলোড কৰি ললে হৈ গল কপি কৰিব লাগে তাৰ পিছত আপুনি এটা ডাইৰেক্টলি পেস্ট কৰিব লাগে ঠিক আছে যত আপুনি অকল অনলি ভয়েস ওভাৰ দিব লাগে যদি আপুনি এআই জৰিয়তে আপুনি ভয়েস ওভাৰ দিব বিচাৰে দিব পাৰিব কিন্তু আপোনালোক যিমান পাৰে আপুনি নিজৰ ভয়েস ওভাৰ দিবলৈ চেষ্টা কৰিব ঠিক আছে তো ভিডিওটো মই গোটেইখিনি আপোনাক স্টেপ বাই স্টেপ দেখাই যাম আৰু আপুনি যদি নতুনকৈ এটা কপি পেস্ট চেনেলৰ খুলিম বুলি ভাবিছে ইউটিউব চেনেল যদি খুলিম বুলি ভাবিছে তেতিয়া আপুনি এই ভিডিওটো আপোনালোকৰ কাৰণে কমপ্লিট ভিডিওটো আপুনি চাওক আৰু আপোনালোকে এনেকুৱা এটা ধুনীয়াকৈ ইউটিউব চেনেল খুলিব পাৰিব এনেকুৱা ভিডিও আপোনালোকে বনাব পাৰিব ঠিক আছে তো নমস্কাৰ বন্ধুসকল পুনৰ স্বাগতম জনাইছো নতুন এটা ভিডিওলৈ আৰু আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল ৰাহুল অনলাইন টেকনিকেল বন্ধুসকল বেছি দেৰি নকৰি আহক আমি আজি ভিডিওটো আৰম্ভ কৰোঁ ভিডিও বনাব হলে কোৰ পৰা আপুনি ডাউনলোড কৰিব লাগিব সেইবিলাক ভিডিওটো আপুনি কিন্তু ইউটিউবতো পাব ইনষ্টাগ্ৰামতো পাব ফেচবুকতো পাব কিন্তু আপোনালোকে তাৰ পৰা ডাউনলোড নকৰিব কাৰণ তাৰ পৰা যদি আপুনি ডাউনলোড কৰে তেতিয়া আপুনি তাৰ পৰা কপিৰাইট ষ্ট্ৰাইক লাগিব পাৰে কপিৰাইট ক্লেমো লাগিব পাৰে আৰু ইউজ কন্টেন্টও আহি যাব যত আপোনাৰ চেনেল মনিটাইজ নহয় যৰ পৰা মই আজি দেখাম তাৰ পৰা আপুনি ভিডিওবিলাক ডাউনলোড কৰিব যত আপোনাৰ সেফলি ডাউনলোড হৈ যাব গোটেই আপোনাৰ গোটেইখিনি সিকিউৰ থাকিব ঠিক আছে তো এতিয়া আপোনালোকে তাৰ পৰা ভিডিওবিলাক কৰ পৰা কেনেকৈ ডাউনলোড কৰিব কোনটো এপছৰ পৰা ডাউনলোড কৰিব লাগে গোটেইখিনি মই ষ্টেপ বাই ষ্টেপ দেখাই গৈ আছো ভিডিওটো কোনো স্কিপ নকৰাকৈ আপুনি প্ৰথম পৰা শেষলৈকে আপুনি ভালদৰে চাই যাওক ঠিক আছে তো আপুনি চাওক আপোনালোকে গুগল প্লে ষ্টৰত প্ৰথমত যাব লাগিব তাত গৈ আপুনি সাৰ্চ বাৰত গৈ সাৰ্চ কৰিব লাগিব Pinterest বুলি ঠিক আছে Pinterest আপোনাৰ যেটো এপ্লিকেশন আছে Pinterest এপ্লিকেশনটো আপুনি ডাউনলোড কৰি লব ঠিক আছে এটা আপুনি গুগল প্লে ষ্টৰত গৈ সাৰ্চ কৰিলে পাই যাব এপ্লিকেশনটো হৈছে এটো Pinterest এপছটো এই এপছটো আপুনি ডাউনলোড কৰি লব ঠিক আছে আৰু ইয়াত আপোনাৰ যেনেকুৱা ধৰণৰ এআই থ্ৰুৰে ভিডিও বনাই যেনেকুৱা ধৰণৰ ভিডিও লাগে ফটোজ লাগে গোটেইবিলাক আপোনালোকে এ টু জেড পাই যাব সম্পূৰ্ণ ফ্ৰী হ'ব ঠিক আছে তো আপোনালোকে প্ৰথমে এই ভিডিওটো ক্লিক কৰি এই এপছটো যেতিয়া ওপেন কৰাৰ পিছত আপোনালোকে লগইন কৰিবলৈ আহিব প্ৰথমতে তো আপোনালোকে লগইন কৰি লব ঠিক আছে আৰু লগইন কৰাৰ পিছত আপুনি যেতিয়া এপছটো ওপেন কৰিব ওপেন কৰাৰ পিছত আপোনাৰ হোম পেজত যেতিয়া যাব তো আপুনি এনেকুৱা এখন ইন্টাৰফেস দেখাব ঠিক আছে ইয়াত আপোনালোকৰ বহুত ধৰণৰ আপোনালোকে ভিডিও পাই যাব যত একদম ইজিলি আপোনালোকে ইয়াৰ পৰা ভিডিওবিলাক লব পাৰিব যত আপোনালোকে কোনো ইয়াত আপোনালোকে পইচা পাতি দিব লাগে সম্পূৰ্ণ ফ্ৰী হ'ব ঠিক আছে আৰু আপোনালোকে ভিডিওবিলাক যদি আপোনালোকে ইয়াত হোম স্ক্ৰীনত যদি নাহে তেতিয়ালে আপোনালোকে সাৰ্চ কৰিব লাগিব সাৰ্চ কেনেকৈ কৰিব লাগে ক'ত কৰিব লাগে সেইখিনি মই দেখাই দিছো তো আপোনাৰ ভিডিওটো তলত চাওক ইয়াত সাৰ্চ বাৰ এটা দিয়া আছে আপুনি এই সাৰ্চ বাৰত এবাৰ ক্লিক কৰিব লাগিব ঠিক আছে এটো যেটো আপোনাৰ সাৰ্চ বাৰ দিয়া আছে এই সাৰ্চ বাৰত আপুনি ক্লিক কৰিব লাগিব সাৰ্চ বাৰ ক্লিক কৰিব ক্লিক কৰি দিয়াৰ পিছত আপোনালোকে ইয়াত আপুনি সাৰ্চ কৰিব হাইব্ৰিড এনিমেলস বুলি সাৰ্চ কৰিব ঠিক আছে ইয়াত আপোনাৰ ওপৰত যদি স্ক্ৰল কৰি চাই তো ইয়াত আপোনাৰ বহুত বিলাক আছে তো ইয়াৰ পৰা আপোনালোকে যিকোনো লৈ লব পাৰে হাইব্ৰিড এনিমেলস ভিডিওস বুলি আপোনালোকে সাৰ্চ কৰিব পাৰে যদি মই চাও ভিডিও এটা চাওক এনেকৈ মাৰি দিছো আৰু ইয়াত আপোনালোকৰ এনেকুৱা বহুত ধৰণৰ ভিডিও আহি যাব ঠিক আছে তাৰ পিছত ইয়াৰ পৰা আপোনালোকে যেটো ভিডিও আপোনালোকৰ ভাল লাগে সেই ভিডিওটো আপোনালোকে সিলেক্ট কৰি লব ঠিক আছে মই ধৰি লওক এই ভিডিওটো মই লৈছো আৰু ভিডিও যেতিয়া মই ক্লিক কৰিছো আপোনালোকে ভিডিওটো যদি চাই ইয়াত দুটা বস্তু একেলগ কৰি দিলে কেনেকুৱা ধৰণৰ হৈ পৰে হেতু আপোনালোকে ইয়াত ধুনীয়াকৈ দেখাব ঠিক আছে মই ইয়াত যেটো নেটৱৰ্ক অকমান স্লো হৈ আছে গতিকে অলপ স্লো হৈ আছে আপোনালোকে যিমান পাৰে ফাষ্ট নেট থকা জায়গাত আপোনালোকে এটো ট্ৰাই কৰিবলৈ পাৰিব ঠিক আছে আৰু চাওক এনেকুৱা আপোনালোকে এটা ভিডিও যে ওলাব তেনেকুৱা আপোনালোকে ইয়াত ভিডিও লৈ শেষ কৰিব নোৱাৰিব ইমানে আপোনালোকৰ ইয়াত ভিডিও পাই যাব ঠিক আছে একদম পুৰা এভৰিথিং আপোনাৰ ইয়াত গোটেই কন্টেন্ট পাই যাব আপোনাৰ পাৰ ডে কন্টেন্ট ইয়াৰ পৰা আপোনালোকে পাই যাব ঠিক আছে আপোনালোকে সদায় সদায় বিচাৰিব নালাগে তো চাওক ইয়াত এতিয়া আপোনালোকে এইকেইটা বস্তু দেখিছে দুটা বস্তু যেতিয়া একলগ কৰি দিয়া হৈছে তেতিয়া কেনেকুৱা হৈ পৰে এটো চাওক আপোনালোকে এটা দেখিছে কেকুৰা আৰু এটা গৰিলা যেতিয়া একলগ কৰি দিয়া কেনেকুৱা হয় তাৰ পিছত আপোনাৰ এটা শিয়াল আৰু এটা ফেসাক লগ কৰি দিলে কেনেকুৱা হয় তাৰ পিছত এইবিলাক চাওক
এইটো দেখিছে তো এইবিলাক আপোনাক কি কৰিব লাগে জাস্ট আপোনাক এই ভিডিওবিলাক চাই আপোনাক এইখিনি ভয়েস ওভাৰ কৰিব লাগে তো আপোনাক চাওক ভিডিওটো আপোনাক এটা ডাউনলোড কৰিব কেনেকৈ ডাউনলোড কৰা সিস্টেমটো মই আপোনাক দেখাই দিছো ভিডিওটো ডাউনলোড কৰিব হলে আপোনাক যিকোনো এটা ভিডিও তেনে ক্লিক কৰিব ক্লিক কৰি লোৱাৰ পিছত আপোনাক তলত যাব তলত আপোনাৰ শেয়াৰ অপচন এটা পাব এইটো দেখিছে এই শেয়াৰ অপচনটোত আপোনাক ক্লিক কৰিব লাগিব ঠিক আছে আপোনাক এইটো যেটো শেয়াৰ অপচন আছে ইয়াত ক্লিক কৰিব ইয়াত ক্লিক কৰি দিয়াৰ পিছত আপোনাক ইয়াত আপোনাক ক্লিক কৰি দিয়াৰ পিছত আপোনাক এইখিনি গোটেইখিনি অপচন ওলাই আহিব ঠিক আছে আপোনাক ইয়াত এটো এনেকৈ লেফট সাইডে ঠেলি দিব লেফট সাইডে ঠেলি দিয়াৰ পিছত ইয়াত আপোনাক পাব কপি লিংক বুলি আপোনাক কপি লিংকত ক্লিক কৰি আপোনাক লিংকটো কপি কৰি ল'ব তাৰ পিছত এতিয়া আপোনাক যাব লাগিব গুগলত বা ক্ৰমত ঠিক আছে আৰু ক্ৰমত বা গুগলত গৈ আপোনাক সাৰ্চ কৰিবগে Pinterest ভিডিও ডাউনলোড বুলি ঠিক আছে এটো যেটো দিয়া আছে Pinterest ভিডিও ডাউনলোড বুলি আপোনাক সাৰ্চ কৰিব সাৰ্চ কৰাৰ পিছতে আপোনাৰ প্ৰথম যেটো ওয়েবসাইট আহিব প্ৰথম যেটো লিংক আহিব এই লিংকটোত আপুনি ক্লিক কৰি দিব এই লিংকটো যেতিয়া আপুনি ক্লিক কৰিব ক্লিক কৰাৰ পিছতে ইয়াত আপোনালোকৰ তাৰ পৰা যেটো লিংক আপুনি কপি কৰি আনিছিলে সেই লিংকটো আপুনি ইয়াত পেষ্ট কৰি দিব ঠিক আছে এটা আপুনি ক্লিক কৰি আপোনাৰ লিংকটো পেষ্ট কৰি দিব তাৰ পিছত ইয়াত আপোনাক লিখা আছে ডাউনলোডত আপুনি ক্লিক কৰি দিব আৰু ভিডিওটো ইয়াত আপোনালোকৰ প্ৰসেসিং হয় ষ্টাৰ্ট হৈ যাব ঠিক আছে 2 বা 3 সেকেন্ডৰ ভিতৰত আপোনালোকৰ ভিডিওটো ইয়াত প্ৰসেসিং হৈ যাব হৈ যোৱাৰ পিছত ইয়াৰ পৰা আপোনাক এটা ভিডিওটো ডাউনলোড কৰিব লাগিব একদম সিম্পল প্ৰসেস হয় ভিডিও ডাউনলোড কৰাটো তাৰ পিছত আপুনি তলত যাব ইয়াত আপোনাক লিখা আছে ডাউনলোড ভিডিও তাৰ পিছত আপুনি ইয়াত 3 ডট যেটো আছে 3 ডট আপুনি যদি ক্লিক কৰে ইয়াৰ পৰা ডাউনলোড ক্লিক কৰি আপুনি ভিডিওটো ডাউনলোড কৰি ল'ব ঠিক আছে অলৰেডি মোৰ ভিডিও ডাউনলোড কৰা আছে গতিকে মই ভিডিওটো ডাউনলোড নকৰো তাৰ পিছত এতিয়া আপোনালোকে ইয়াৰ পৰা ভিডিওটো মেইন প্ৰসেস আহে এডিটিং কৰা আপোনালোকে এডিটিং কেনেকৈ কৰিব এডিটিং কৰাটো মই ধুনিয়াকৈ আপোনাক শিকাই দিম কাৰণ এডিটিং কৰিবই লাগিব এডিটিং যদি নকৰে তেতিয়া আপোনালোকৰ চেনেলটো মনিটাইজ নহয় গতিকে আপোনালোকে এডিটিং কৰাটো একদম কম্পালসৰি তো এতিয়া আপোনালোকে আপোনাৰ যেটো এডিটিং সফটওয়্যাৰ হয় আপুনি যেটো এডিটিং কৰি ভাল পায় সেই এডিটিং সফটওয়্যাৰটো ওপেন কৰিব যেটো মই কাইনমাষ্টাৰত ভিডিও এডিটিং কৰো গতিকে মই কাইনমাষ্টাৰ এপছটো ওপেন কৰি লৈছো সফটওয়্যাৰ আছে ওপেন কৰিব মই যেটো কাইনমাষ্টাৰ এডিটিং কৰো যেটো মই কাইনমাষ্টাৰটো ওপেন কৰি লৈছো আৰু মই ইয়াত মই প্লাস অপচনত ক্লিক কৰিছো যিসকলে কাইনমাষ্টাৰ এপছটো ব্যৱহাৰ কৰে হেতু আপোনালোকে হেতু ওপেন কৰিব ঠিক আছে তাৰ পিছত আমি যেটো আমি শৰ্ট ভিডিও বনাম গতিকে শৰ্ট ভিডিও কাৰণে আমাৰ এটো সাইজ লাগিব এই সাইজটো মই সিলেক্ট কৰি দিছো সিলেক্ট কৰি দিয়াৰ লগে লগে মই এটো ডাইৰেক্টলি গ্যালাৰীত আহি গৈছে আৰু যেটো ভিডিও মই ডাউনলোড কৰিছিলো সেই ভিডিওটো মই ইয়াৰ পৰা লৈ লম ঠিক আছে আপোনাৰ যেটো ভিডিও আপুনি ডাউনলোড কৰিছিলে সেই ভিডিওটো লৈ লব মই যেটো ভিডিও আছিল ভিডিওটো মই ইয়াত লৈ ললো ঠিক আছে আৰু ভিডিওটো মোৰ ইয়াত ধুনিয়াকৈ আহি গল দেখিছে এই ভিডিওটো আৰু এটো যদি মই আপোনাক প্লে কৰি দেখাও এটো চাওক ভিডিওটো এটো হৈ আছে প্লে হৈ গল ঠিক আছে আৰু ইয়াত চাওক এই ভিডিওটো যদি আপুনি চাই দুটা বস্তু প্লাস কৰি দিয়াৰ পিছত কি হৈ যায় আৰু এইখিনি এতিয়া আপোনাক কি কৰিব লাগিব এটো হয় আপোনাৰ যদি ভিডিও লেন্থটো যদি অকমান স্পিড হৈ আছে তেতিয়া আপোনাক অকমান স্লো কৰি ল'ব আৰু যদি স্লো হৈ আছে তেতিয়া আপোনাক অলপমান স্পিড কৰি ল'ব ঠিক আছে তো এটা আপুনি কেনে কৰিব হেতু দেখা দিছে আপুনি ভিডিও লেয়াৰত এবাৰ ক্লিক কৰিব ইয়াত ক্লিক কৰি দিয়াৰ পিছত আপুনি এটা পাব এটা স্পিড তো সিম্পল আপুনি স্পিডত ক্লিক কৰিব না আপুনি এটো এনেকৈ যদি স্পিড হৈ যায় তেতিয়া আপুনি এনেকৈ লেফট সাইডলৈ ঠেলিব তেতিয়া আপোনাৰ এটো কি হ'ব স্পিড হৈ যাব আৰু যদি স্পিড হৈ যায় তেতিয়া আপুনি এনেকৈ স্লো কৰি ল'ব ঠিক আছে মই যে এটো অকমান এটো স্পিড কৰি দিছো বাস হৈ গল তো মই ৰাইট ক্লিক কৰি দিছো ৰাইট ক্লিক কৰি দিলো আৰু ভিডিওটো এতিয়া আমি কি কৰিম ইয়াৰ যেটো অৰিজিনাল ভয়েস আছে আমি ভয়েসটো জিৰো কৰিম আমাৰ ভয়েসটো নালাগে আমি মিউট কৰিব লাগিব তো আপোনালোকে আকৌ এই ভিডিও লেয়াৰটো এবাৰ ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকে এটো চাওক এটো ভলিউম অপচন দেখিছে এটো ক্লিক কৰিব ক্লিক কৰি আপোনালোকে এটো জিৰো কৰি দিব বা ইয়াত আপুনি ক্লিক কৰি দিলে মিউট হৈ যাব মিউট বা এনেকৈ জিৰো কৰি দিব ঠিক আছে 0% কৰি দিব তাৰপিছত আপুনি ৰাইট ক্লিক কৰি দিব এতিয়া আপোনালোকে কি কৰিব লাগিব এতিয়া আপোনালোকে ইয়াত এতিয়া কালাৰ গ্ৰেডিং কৰিব লাগিব আপোনাক অকমান কালাৰখিনি অকমান ইফাল সিফাল কৰিব লাগিব কাৰণ যেটো অৰিজিনাল কালাৰ থাকিব হেতুৰ পৰা অকমান আপুনি চেঞ্জ কৰিব লাগিব একদম ইজি প্ৰসেস খুব বেছি 5 মিনিট বা 10 মিনিট সময় লাগিব আপোনালোকে এবাৰত নোৱাৰে আৰু দুবাৰমান চেষ্টা কৰি চাব তেতিয়ালে আপোনালোকৰ ধুনিয়াকৈ হৈ যাব ওকে তাৰ পিছত আপোনালোকে ইয়াত এবাৰ ক্লিক কৰিব ভিডিওটো যেটা আমি কালাৰ অকমান চেঞ্জ কৰিম তাৰ পিছত আপুনি তললৈ স্ক্ৰল ডাউন কৰি যাব ইয়াত আছে কালাৰ ফিল্টাৰ আছে আৰু এডজাষ্টমেন্ট আছে আপুনি এডজাষ্টমেন্টটো ক্লিক কৰিব এডজাষ্টমেন্টটো ক্লিক কৰাৰ পিছত আপুনি যেটো ব্ৰাইটনেছ আছে এটা আপোনাক কম বেছ কৰিব পাৰে ঠিক আছে ব্ৰাইটনেছটো মোৰ যিমান আছে মই সিমানে থাকিব দিম 0% কৰি দিছো তাৰ পিছত ইয়াত যে কন্ট্ৰাষ্টটো মই অকমান বঢ়াই দিম ঠিক আছে আপুনি ভিডিওটো ইয়াত চাই ল'ব কোৱালিটিটো চাই মেলি আপুনি ইয়াত কৰিব ঠিক আছে মই প্লাস 46 কৰি দিছো তাৰপৰা স্যাচুৰেশনটো অকমান মই বঢ়াই দিম স্যাচুৰেশনটো বঢ়াই দিছো প্লাস 77 কৰি দিছো তো এনেকৈ আপুনি হাইলাইট কৰি ল'ব পাৰে আপুনি এইখিনি এনেকৈ অলপ কম বেছি কৰি ল'ব ঠিক আছে তো আমাৰ ভিডিওটো ইয়াত আমাৰ এতিয়া কালাৰ গ্ৰেডিং অলৰেডি হৈ গল আৰু ভিডিওটো অলৰেডি মোৰ কমপ্লিট হৈ গল এতিয়া ইয়াত মই এতিয়া কি কৰিম ভয়েস ওভাৰ দিম আপোনালোকে যদি ভয়েস ওভাৰটো নিজে দিব বিচাৰে তেতিয়ালে আপোনালোকে এই যেটো ৰেকৰ্ড অপচন আছে ৰেকৰ্ড অপচনত ক্লিক কৰি আপুনি ইয়াৰ পৰা ডাইৰেক্টলি ভয়েস ওভাৰটো দি ল'ব পাৰে নেক্সট আপুনি যদি এআই ভয়েস ব্যৱহাৰ কৰিব বিচাৰে তেতিয়া আপুনি এআই ভয়েসটো আগত জেনাৰেট কৰি ল'ব লাগিব আপোনাৰ স্ক্ৰিপ্টটো লিখিব লাগিব তেতিয়া তো লিখাৰ পিছত আপুনি এআই ভয়েসটো জেনাৰেট কৰিব লাগিব কৰি পিনে আপোনালোকে ইয়াতে যেটো অডিও অপচন আছে অডিও অপচনৰ পৰা আপোনালোকে সেই আপুনি ডাউনলোড কৰা এআই ভয়েসটো আপুনি সিলেক্ট কৰি ল'ব লাগিব ঠিক আছে যিহেতু আমি এটো ডাইৰেক্টলি ইয়াতে আমি ভয়েস ওভাৰ কৰিম ঠিক আছে তো ভিডিওটো আপোনালোকে এবাৰ জায়গা 2-3 বাৰ চাই ল'ব গোটেই স্টেপখিনি চাই পিনে আপুনি ভিডিওটো চাই আপুনি জাস্ট ইয়াত ভয়েস ওভাৰটো দিব লাগে ঠিক আছে যেটো মই এটা ভয়েস ওভাৰটো দিম মই আপোনাক দেখাই দিছো ঠিক আছে ওকে আপোনালোকে ভয়েস ওভাৰটো কেনেকৈ দিব হেতু মই এটা দেখাই দিছো ভয়েস ওভাৰটো দিবলে আপোনালোকে ইয়াত যেটো ৰেকৰ্ড অপচন আছে
ৰেকৰ্ড অপশ্যন আপুনি আপোনালোকে ক্লিক যেতিয়া ৰেকৰ্ড অপশ্যনত ক্লিক কৰিব ৰেকৰ্ড অপশ্যনত ক্লিক কৰি দিয়াৰ লগে লগে ইয়াত আপুনি এতিয়া যি ক'ব যি ভইচ অভাৰ দিব ইয়াত আপোনাৰ ধুনীয়াকৈ ৰেকৰ্ড হ'বলৈ ষ্টাৰ্ট হ'ব ঠিক আছে আৰু মোৰ ইয়াত এতিয়া চাওক মোৰ এতিয়া যদি মই ৰেকৰ্ড কৰিব বিচাৰোঁ তেতিয়া মই ৰেকৰ্ড কৰিব পাৰিম মই আপোনাক সম্পূৰ্ণ ভইচ ৰেকৰ্ডটো মই দেখাই দিম ভইচ ৰেকৰ্ডিং কৰি দেখাম আপোনাৰ ভিডিঅ'টো চাই থাককচোন তো আপোনাৰ ভইচ অ'কে মই ইয়াত এতিয়া ষ্টাৰ্টত ক্লিক কৰিছোঁ আৰু ইয়াত যদি মই ভিডিঅ'টো ক্লিক যিদৰে আছে মই সেইদৰে মই ভইচ অভাৰ কৰিব গৈ আছোঁ ঠিক আছে মই ভইচ অভাৰটো এতিয়া মই ধুনীয়াকৈ দিম মই লাইভ দি দেখাম আপোনালোকক চাই গৈ থাকক তো ইয়াত চাওক ইয়াত দিয়া আছে এটা সিংহৰ কেকটাছটো কেনেকৈ যদি প্লাছ কৰি দিয়া হয় তেতিয়াহ'লে কেনেকুৱা হয় জাষ্ট আপোনালোকে তেনেকৈ ভইচ অভাৰ দিব লাগে ঠিক আছে একদম ইজি প্ৰচেছত আপোনালোকে ভইচ অভাৰটো দিব পাৰিব মই চাওক ভইচ অভাৰটো আপোনাৰ লাইভ কৰি দেখাই আছোঁ চাই আপোনালোকে এইটো কি কৰিব লাগে ভইচ অভাৰটো দিব লাগে দিয়াৰ পিছত আপোনালোকে এইখিনি ধুনীয়াকৈ কমপ্লিটকৈ ভিডিঅ'টো যিমান দখা আছে সিমান দখা আপোনাৰ ভইচ অভাৰটো দি দিব দি দিয়াৰ পিছত এতিয়া আপোনালোকে কি কৰিব আপোনাৰ চেনেলটোৰ নাম যিটো আছে সেইটো আপুনি ইয়াত লিখিব লাগিব ঠিক আছে ৰাইট ক্লিক কৰি দিছোঁ তাৰপিছত আপোনাৰ চেনেলটোৰ নাম লিখিব হ'লে আপুনি যদি লেয়াৰ অপশ্যন আছে লেয়াৰ অপশ্যনত ক্লিক কৰিব ক্লিক কৰাৰ পিছত টেক্সটত যাব আৰু ইয়াত যদি এতিয়া মোৰ চাওক মোৰ চেনেলটোৰ নাম আছে ৰাহুল অনলাইন টেকনিকেল ঠিক আছে মই ৰাহুল অনলাইন টেকনিকেল এনেকৈ দি দিলোঁ আৰু চেনেল নেমটো মোৰ ইয়াত ভিডিঅ'ত আহি গ'ল ঠিক আছে এইটো চাওক আৰু এতিয়া ইয়াৰ যদি মই কালাৰ চেঞ্জ কৰিব বিচাৰোঁ ইয়াত এইটো হোৱাইট অপশ্যন আছে এইটো কালাৰ হয় ইয়াত ক্লিক কৰিব ইয়াত আপুনি যিটো কালাৰ দিব বিচাৰে সেইটো আপোনালোকে ৰাইট ক্লিক কৰি দিব ঠিক আছে তাৰপিছত এনেকৈ অলপ হেৰি কৰিব এইকেইটা অলপ কম বেছি কৰাই দিব মই এইটো কৰি দিছোঁ বাছ হৈ গ'ল অ'কে আৰু এতিয়া আমি যদি এই আখৰটো যদি মই ফন্টটো চেঞ্জ কৰিব বিচাৰোঁ তেতিয়াহ'লে আপোনালোকে এই আখৰটোত এবাৰ ক্লিক কৰিব যিটো আখৰ লেয়াৰ হয় ইয়াত ক্লিক কৰিব ইয়াত তাৰপিছত ইয়াত য'ত লিখা আছে ডাবুলত ক্লিক কৰিব ডাবুলত ক্লিক কৰি আপুনি ইয়াৰ ফন্ট লৈ ল'ব পাৰে ঠিক আছে যিটো ফন্ট আপোনালোকে দিব বিচাৰে মই ধৰি লওক এইটো ফন্ট দিলোঁ ৰাইট ক্লিক কৰি দিলোঁ অ'কে মোৰ ইয়াত ফন্টটো আহি গ'ল মই যদি আপোনালোকে ডাঙৰ কৰি দেখাওঁ এইটো চাওক এইটো মোৰ ফন্টটো আহি গ'ল ঠিক আছে তো এতিয়া আপুনি কি কৰিব লাগিব এইটো অকণমান সৰু কৰিব লাগিব তো এতিয়া মই আকৌ এবাৰ এইটো যিমান ডোখৰ আছে এই ভিডিঅ'টো যিমান ডোখৰ আছে মই এইটো ইমান ডোখৰ দি দিম ঠিক আছে এনেকৈ যদি মই ক্লিক কৰি ভিডিঅ'টো সমান সম্পূৰ্ণকৈ এইটো দি দিম অ'কে ৰাইট ক্লিক কৰি দিলোঁ এতিয়া কি হ'ব এইটো আপোনাৰ অৰিজিনেল কণ্টেণ্ট হৈ পৰিব নেক্সট এতিয়া আমি অকণমান মানে কি এইটো বেছিকৈ ওলাই আছে তো সেইটো আমি অকণমান ডাউন কৰি দিম তো আপোনালোকে ইয়াত কোৱালিটিত যাব আলফা কোৱালিটিত গৈ পিনে এইটো অকণমান এনেকৈ কম কৰি দিব ঠিক আছে এইটো চাওক এইটো এতিয়া আপোনাৰ অকণমান লুকাই আছে ঠিক আছে তো ভিডিঅ'টো ধুনীয়াকৈ দেখি পাব আৰু আখৰটো ধুনীয়াকৈ ওলাই থাকিব অ'কে ইমানখিনি কৰি দিয়াৰ পিছত আপোনালোকৰ ভিডিঅ' অলৰেডি সম্পূৰ্ণ কমপ্লিট হৈ গ'ল এতিয়া আপোনালোকে জাষ্ট ভিডিঅ'টো এক্সপৰ্ট কৰিব লাগে ইয়াত আপুনি ক্লিক কৰিব ক্লিক কৰি আপোনাৰ ভিডিঅ'টো গেলেৰীলৈ ছেভ কৰি ল'ব ছেভ কৰি লোৱাৰ পিছত আপোনালোকে গৈ পিনে ইউটিউবত গৈ পিনে ধুনীয়াকৈ আপলোড কৰিব পাৰিব য'ৰ পৰা আপুনি ইউটিউবৰ পৰা লাখে লাখে ভিউজ ছাবস্ক্ৰাইবাৰ সকলোবিলাক পাই যাব যদি আপুনি ইউটিউবত কেনেকৈ ভিডিঅ' আপলোড কৰিব লাগে সেইটো যদি নাজানে তেতিয়াহ'লে মোৰ ভিডিঅ'ৰ এণ্ড স্ক্ৰীনত মই ভিডিঅ' লগাই দিম আপুনি সেই ভিডিঅ'টো চাই ল'ব পাৰে নহ'লে আপুনি কমেণ্ট কৰিব মই নেক্সট আৰু এটা ভিডিঅ' বনাব আপোনাক মই ধুনীয়াকৈ দেখাই দিম ঠিক আছে চবনকৰ আজি ভিডিঅ'টো ইমানেই আছিল আশা কৰোঁ আপুনি চাই ভাল পাইছে এনেকুৱা নতুন ইনফৰমেশ্যন ভিডিঅ' পাই থাকিলে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব কাষত থকা বেল আইকনটো বা অলটো প্ৰেছ কৰিব যেতিয়া নেকি মই নতুন ইনফৰমেশ্যন ভিডিঅ' দিওঁ তো পুনৰ আপুনি চাব লাগিব ঠিক আছে তেনে মন আজিলৈ ইমানে পুনৰ নতুন ভিডিঅ' আপোনাক লগ পাম বাই